নমস্কাৰ ফ্ৰেণ্ডছ আন্তৰিক স্বাগতম জনাইছোঁ সকলোকে ফ্ৰেণ্ডছ বহুদিন পিছত এন আৰ চিৰ পৰা আহিল ভাল খবৰ চৰকাৰৰ চৰ্চাত আহিল এন আৰ চিৰ কাম এন আৰ চিৰ পৰা যিসকলে বঞ্চিত হৈছিল অৰ্থাৎ ৰিজেক্ট আহিছিল তেওঁলোকক দিয়া হ'ব এন আৰ চি ৰিজেকশ্যন শ্লিপ অৰ্থাৎ কি কাৰণত বাদ পৰিছিল তেওঁলোকক এন আৰ চি ৰিজেকশ্যন শ্লিপ দিয়া হ'ব সম্পূৰ্ণ বস্তু এইবিধ জানিব পাৰিব কেতিয়াৰ পৰা দিয়া হ'ব কেনেকুৱাই দিয়া হ'ব এই সম্পৰ্কে কি কোৱা হৈছে এই ভিডিঅ'ত জানিব পাৰিব সবিশেষ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিবলৈ চেষ্টা কৰিব ভিডিঅ'টো চিটি থকা এটা ৰিকুৱেষ্ট যদি তেতিয়া লাইককনে লাইক কৰক চেনেলটো তেনেকৈ ছাবস্ক্ৰাইব কৰক আৰু কাগজ যিটো অল প্লাইকন সেইটো চিলেক্ট কৰি থাকক তেতিয়া এনেকুৱা ধৰণৰ ভিডিঅ' সদায় পাই থাকিব এন আৰ চি অৰ্থাৎ নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেনৰ কাম অৰ্থাৎ ক'ভিড নাইণ্টিন অৰ্থাৎ মহামাৰী কৰোণা ভাইৰাছৰ বাবে বন্ধ হৈ আছিল অৰ্থাৎ কৰোণা ভাইৰাছৰ বাবে এই এন আৰ চিৰ কামবোৰ ষ্টপ হৈ আছিল আপোনালোকে সকলোৰে জানে যে এন আৰ চি অৰ্থাৎ নেশ্যনেল ৰেজিষ্ট্ৰাৰ অফ চিটিজেনৰ ফাইনেল লিষ্ট অৰ্থাৎ যিটো এন আৰ চিৰ যিটো ফাইনেল লিষ্ট এটা আহিছিল তালিকা এটা আহিছিল সেই তালিকাৰ পৰা ঊনৈছ লাখ মানুহৰ নাম বাদ পৰিছিল অৰ্থাৎ কিছুমানৰ এই বাদ পৰাৰ কাৰণ আছিল এনেকুৱা ধৰণৰ যে ডি ভোটাৰ ডি এফ ডি পি এফ টি পি এফ টি ডি ডি এফ ডি পি এফ টি এনেকুৱা ধৰণৰ কাৰণ আছিল অৰ্থাৎ এই কাৰণবোৰৰ বাবে তেওঁলোকে এন আৰ চিত ৰিজেক্ট আহিছিল তেওঁলোকে এন আৰ চিটো চেক কৰিলে ৰিজেক্ট আৰু তলত এই কাৰণটো তেওঁলোকক অৰ্থাৎ ৰিজনটো এইটো দেখুৱাইছিল বহুতৰে এনেকুৱা কাৰণতে ঊনৈছ লাখ মানুহ এন আৰ চিৰ ফাইনেল লিষ্ট অৰ্থাৎ চূড়ান্ত যি তালিকা প্ৰকাশ পাইছিল তাৰ পৰা বঞ্চিত হৈছিল ভাত পৰিছিল কিন্তু তেওঁলোকক বা ভাত পৰা এই ঊনৈছ লাখ লোকক ভাত পৰা কাৰণ বা আমি যিটো এন আৰ চিৰ ৰিজেকশ্যন ৰিচিপ্ট কপি যিটো আমি কওঁ সেইটো দিয়া নাছিল কৰোণা ভাইৰাছৰ বাবে এন আৰ চিৰ কাম বন্ধ হৈ আছিল যদিও এতিয়া আকৌ চৰকাৰৰ চৰ্চাত আহি আছে এন আৰ চিৰ কাম সকলোৰে মনত এটাই কথা বা এটাই তেওঁলোকে ভাবি আছে এটাই তেওঁলোকে চিন্তা চৰ্চা কৰে যে এন আৰ চিৰ ৰিজেকশ্যন শ্লিপ কেতিয়া দিব এন আৰ চিৰ কাম অহা ছেপ্টেম্বৰ মাহৰ পৰা আৰম্ভ কৰিব বুলি উল্লেখ কৰিছে যে আৰু ছেপ্টেম্বৰ মাহৰ পৰা এই এন আৰ চিৰ পৰা যিসকলে বঞ্চিত হৈ আছে ফাইনেল লিষ্টত নামবোৰ অন্তৰ্ভুক্ত হোৱা নাই অৰ্থাৎ ৰিজেক্ট লিষ্ট যি আহিছিল সেই লিষ্টত তেওঁলোকৰ নাম অন্তৰ্ভুক্ত হৈছে তেওঁলোকক ৰিজেকশ্যন শ্লিপ অহা ছেপ্টেম্বৰ মাহৰ পৰা দিয়া আৰম্ভ হ'ব বুলি উল্লেখ কৰিছে আৰু এন আৰ চিৰ কাম অহা ছেপ্টেম্বৰ মাহৰ পৰা আৰম্ভ কৰিব বুলি ইয়াতে উল্লেখ কৰিছে ত' ফ্ৰেণ্ডছ এই ভিডিঅ'টো ইমানেই আছিল নেক্সট পৰৱৰ্তী কি ন'টিফিকেশ্যন আহে বা কি আপডেট আহে মই আপোনালোকক জনাই দিম